নমস্কাৰ আজি আমি এটা একদম ধুনীয়া টপিকৰ ওপৰত ভিডিঅ'টো বনাব যাই আছোঁ যিটো টপিকৰ ওপৰত ভিত্তি কৰি মানে কিছুমান ধুনীয়া ধুনীয়া বস্তু বনোৱা হৈছে বা যিটো টপিক মানে যিটো বস্তু নহ'লে আমাৰ মানে কিছুমান ধৰি লওক এৰোপ্লেন হওক বা কিবা হওক এনেকুৱা কিছুমান বস্তুত বহুত প্ৰব্লেম আহি গ'ল যিটো মানে কি ৰিয়েল যেন নালাগে মানে অকণমান ৰিয়েলিটিতকৈ বেলেগ যেন লাগে কিন্তু ৰিয়েলে হয় মানে কি যাদু লাগে অলপমান আৰু মানে কি যদি আমি নৰ্মেলি চাওঁ যে চাইকেল এখনত আমি যদি থিয় দি থাকোঁ ষ্টেণ্ড নিদিয়াকৈ পৰি যাম বা বাইক এখনত যদি ষ্টেণ্ড নিদিয়াকৈ থিয় দি থাকোঁ পৰি যাম কিন্তু এই চিষ্টেমটো ইউজ কৰি আমি সেলফ বেলেন্সিং কিছুমান মানে স্কুটি হওক বাইক হওক বনাই আছে আইটি ষ্টুডেণ্টে নে মাষ্টৰে মই গম নাপাওঁ তেওঁলোকে বনাই আছে যদি মানে বহল ভিত্তিত বনায় আপোনালোকে আনি নিজৰ বাইকত বা স্কুটিত লগাই ল'লে আপোনালোকে যদি এনে থিয় দি থাকে চলাই নাযায় পৰি নাযায় বা যদি কোনোবাই ঠেলিও দিয়ে তথাপিতো পৰি নাযায় তো বেছি দেৰি নকৰি আমি বস্তুটো চাওঁ একদম চিম্পল বস্তু যদি আমি মানে একদম চিম্পলভাৱে চাব খোজোঁ এইটো মোৰ চাইকেলৰ চকা এটা আছে মোৰ তাত যদি মই চাইকেলৰ চকাটোৰ এই এক্সেলডালৰ এটা মূৰে ধৰোঁ পৰি যাব একদম চিম্পল কথা মানে আমি নৰ্মেলি জানো এটা আইডিয়া চবৰে হৈ যায় যে এটা চাইডে যদি ধৰোঁ ইফালে তলফালে টানি আছে গ্ৰেভিটি গতিকে বেলেঞ্চ নহ'ব পৰি যাব কিন্তু যদি আমি ইয়াক ঘূৰাই দিওঁ চকাটো যদি ঘূৰাই দিওঁ কি হ'ব চাব মই ধৰাও নাই ইয়াক মোৰ আঙুলিটোত এনেই ঘূৰি আছে পৰি যোৱা নাই আৰু এই চিষ্টেমটোক যদি আমি অলপমান ভালকৈ চাব যাওঁ আমি কি কৰিম ইয়াক যদি ৰছী এডালত বান্ধি দিওঁ গছত গাঁঠি দিছোঁ আৰু এই ৰছীডাল আনি তলত ইয়াতে মানে এক্সেলডালৰ এটা মূৰে গাঁঠি দিছোঁ তাৰপিছত যদি আমি কি কৰিম ইয়াতে ধৰি ঘূৰাই দিম ঘূৰাই দিলোঁ এইবাৰ যদি আমি এইটো মূৰে এৰি দিওঁ চলি থাকিব তলফালে পৰি যোৱা নাই কিন্তু ছাইডৰ ফালে ঘূৰি আছে তাৰ কাৰণটো মই কৈ আছোঁ আমি এইফালে যদি ঘূৰাই দিওঁ ই এনেকৈ ঘূৰি আছে কিন্তু যদি আমি এইফালে ঘূৰাওঁ আমাৰ ফালৰ পৰা যদি এণ্টি ক্লকৱাইজ ঘূৰাওঁ এইফালে ঘূৰি যাব এইবাৰ আৰু ইয়াৰ ওজনটো মানে এনেকুৱাকৈ কমি যোৱা যেন লাগে যদি মই হাতত লওঁ ই অকল এইখিনিত মই মূৰৰ ওপৰেৰে এনেকুৱাকৈ যদি ঘূৰাই দিওঁ তথাপিতো ই থাকি যাব মানে মোৰ একদম মানে মই বল প্ৰয়োগ কৰিব লগা হোৱা নাই ই নিজে ঘূৰি আছে কিন্তু যদি আমি এনে ল'ব খোজোঁ ই চিধা হৈ নাথাকে তলৰফালে পৰি যায় আৰু মেইন কাৰণটো হ'ল আমাৰ যে এই চিষ্টেমটো হৈ আছে মানে ই পৰি যে যোৱা নাই ছাইডৰ ফালে যে ঘূৰি আছে এই চিষ্টেমটোক আমি মানে ফিজিক্সত জাইৰস্কপিক প্ৰেচিছন বুলি কয় আৰু ইয়াৰ মেইন কাৰণটো ক'ত হৈ আছে মানে যদি আমি এইফালে ফ'ৰ্চটো ইউজ কৰোঁ ইয়াতে এটা টৰ্ক মানে প্ৰডিউচ হয় টৰ্কৰ সৃষ্টি হয় আৰু যদি আমি ৰাইট হেণ্ড থাম ৰুল ইউজ কৰোঁ মানে ইফালে চকাটো এইফালে যদি ঘূৰি থাকে আঙুলিকেইটা যদি এইফালে দিওঁ আমাৰ যিটো বুঢ়া আঙুলি আছে ই এংগুলাৰ মমেণ্টামটো দেখায় মানে এংগুলাৰ মমেণ্টামটো এই চকাটোৰ এই এক্সিছডালৰ মানে এক্সেলডালৰ মানে আমাৰ ফালে থাকিব আমাৰ দিশত থাকিব আৰু যিটো ইয়াৰ টৰ্ক আছে সেই টৰ্কটো এইটো দিশত থাকিব মানে যদি এনেকুৱাকৈ চাওঁ এইটো এংগুলাৰ মমেণ্টাম আৰু এইটো টৰ্ক আৰু এই এংগুলাৰ মমেণ্টামে সদায় টৰ্কৰ ফালে মানে যাব খোজোঁতে মানে টৰ্কৰ দিশত যাব খোজোঁতে কি হয় ই যদি আমি এইফালে ঘূৰাওঁ চকাটো এইফালে ঘূৰি যাব আৰু তাৰ লগতে মানে কি হয় এংগুলাৰ মমেণ্টামটো টৰ্কৰ দিশত যাব যায় মানে টৰ্ক খেদি যায় আৰু টৰ্কটো কি হয় লগে চকাটোৰ লগে টৰ্কটো ঘূৰি থাকে মানে চকাটো ঘূৰি যোৱাৰ লগে টৰ্কটো ঘূৰি থাকে গতিকে সদায় এংগুলাৰ মমেণ্টামৰ 90 ডিগ্ৰীকৈ টৰ্কটো ঘূৰি থাকে আৰু সেইকাৰণে চকাটো পৰি নাযায় এইফালে ঘূৰি থাকে অলপ আগতে আমি এইফালে ঘূৰাইছিলোঁ আৰু যদি আমি এতিয়া সেইফালে নুঘূৰাই এইফালে ঘূৰাওঁ কি হ'ব এইফালে ঘূৰি আছে গতিকে আমি যদি এইকেইটা আঙুলি ইয়াক মানে ঘূৰাৰ দিশত দিওঁ আমাৰ আঙুলিটো বুঢ়া আঙুলিটো সেইফালে থাকি যাব গতিকে এংগুলাৰ মমেণ্টামটো সেইফালে থাকি যাব কিন্তু টৰ্কটো এইফালে আছে আৰু সেইকাৰণে যদি ইফালে ঘূৰাই দিওঁ ই টৰ্কটো সদায় এইফালৰ টৰ্কটো এইফালে আহিব চাব মানে টৰ্ক নহয় এংগুলাৰ মমেণ্টামটো টৰ্কৰ ফালে আহিব চাব আৰু সেইকাৰণে ই এইফালে ঘূৰি যাব সেইকাৰণে সি তলফালে পৰি নাযায় উল্টাকৈ ঘূৰি আছে মানে যদি আমি এইফালে ঘূৰাওঁ ইফালে যাব আৰু যদি এনেকুৱাকৈ ঘূৰাওঁ ইফালে ঘূৰি যাব তো ভিডিঅ'টো যদি চাই ভাল লাগিল লাইক কৰি দিব শ্বেয়াৰ কৰি দিব আৰু যদি মানে এনেকুৱা ধৰণৰ কিছুমান ভিডিঅ' চাই থাকিব বিচাৰে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ জয় আই অসম